Hello students, মই মৃণাল ভাগৱতী বাপুজি হাই স্কুল অভয়পুৰ সহকাৰী শিক্ষক। আজি আমি এটা বিজ্ঞানৰ এক্টিভিটি কৰিছাম। এক্টিভিটিটো কৰিবলৈ মোৰ লগত ইয়াতে তোমালোকে দুটা কফি কাপ দেখা পাইছা আৰু এই কফি কাপত মই দুটা ফুটা কৰিছো কৰি পিনে কাগজৰ চুঙা এটা দুই মুৰেদি এই ফুটা দুটা দি হুমাই দিছো দি পিনে ইয়াত এইখিনি অংশত অকমান কাটি ৰাখিছো। এতিয়া চাবা মই মোবাইলত গান এটা বজাম এই গানটো মই এই ফুটাটোৰ ভিতৰত মোবাইলটো হুমাই দিম তেতিয়া শব্দটো তোমালোকে শুনিবলৈ চেষ্টা কৰিবা। যেতিয়া ইয়াত হুমাই দিও তেতিয়া শব্দটো অকমান হলেও ডাঙৰ হয়। এটো একে বস্তু এই যে ইয়াত হুমাই দিয়াৰ পিছত যে শব্দটো ডাঙৰকৈ শুনিলো অলপ হেতুৰ কাৰণটো কি গম পাইছানে? শব্দৰ এটা চৰিত্ৰ হৈছে বিস্তাৰ। যেতিয়া ইয়াত মোবাইলটো হুমাই দিও তেতিয়া এই বিস্তাৰটো বাঢ়ি যায় আৰু বিস্তাৰৰ ওপৰত নিৰ্ণয় কৰে শব্দৰ লাউডনেছটো তীব্ৰতাটো। যেহেতু বিস্তাৰটো বাঢ়ে গতিকে শব্দৰ তীব্ৰতাও বাঢ়িছে যাৰ কাৰণে আমি ডাঙৰকৈ গানটো শুনা পাইছো যেতিয়া মোবাইলটো এই ফুটাটোৰ ভিতৰত হুমাই দিছো। মই আশা কৰো তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা। তোমালোকক তাইলৈকে ধন্যবাদ জনাই মোৰ ভিডিঅ' ইয়াতে সামৰিছো।